ব্ৰহ্মপুত্ৰ ব্ৰিজৰ দলং নিৰ্মাণ হৈ আছে, তাৰ তদাৰকী কাম কৰি আছে, খুব ডাঙৰ ইঞ্জিনিয়াৰ, সেইটো এটা বেলেগ পৰিচয়। কিন্তু মই অকণমান জানো দাদা হৈছে কি পুৰণি গীতৰ ভঁৰাল, একেটা বাক্যতে কৈছোঁ। গতিকে অতিশয় সুৰুচিবোধ থকা এজন কি ক'ম এটি গীতৰ ভঁৰাল, য'ত কেৱল কি ক'ম আমাৰ জহা ধান বুলিহে মই ক'লোঁ আৰু আমাৰ যে খুব ভাল ধান, আমাৰ জহা চাউলৰ ভাতটো যেনেকৈ ভাল লাগে, দাদাৰ গীতৰ ভঁৰালত কেৱল জহা ধান আছে। ইয়াকে মই কৈ দাদালৈ মাইকটো এৰিলোঁ। আছে যে মই গান গাব নাজানো, গান নাগাওঁ, আৰু গীতৰ কোনো ব্যাকৰণ মই নাজানো, কিন্তু সুৰবোৰে মোক আজি 60 বছৰে বৰ বলীয়া কৰি আছিল, আৰু সেই সুৰবিলাকেই মই মোৰ অন্তৰৰ পৰা উলিয়াই এখন চিডিও বনাইছিলোঁ। আজি মই কেৱল সুৰবিলাক গুণগুণাই যাম, মই গাবলৈ অহা নাই, মই নাগাওঁ, কিন্তু সুৰবিলাক মই গুণগুণাই দিম, আপোনালোকক মনত পেলাই দিম এই সুৰবিলাক কেনেকুৱা আছিল। প্ৰথমে কীৰ্তিনাথ শৰ্মা বৰদলৈৰ মই এটা গীতেৰে আৰম্ভ কৰিম। 1940 চনত সুৰ দি 1945 চনত চেনলা কোম্পানীত এইটো বন্দনা বৰুৱাই ৰেকৰ্ড কৰিছিলে। হালি জালি ফুলমধু বিচাৰি অহা নাচনীজনী পখিলীজনীৰ গানটো শুনকচোন। এই গানটো শুনিলে মই সঠিককৈ ক'ব পাৰিম আপোনাৰো গাটো নাচিব মন যাব। ইয়াৰ বাহিৰে মই অলেখ অসমীয়া, বঙালী, হিন্দী, ইংৰাজী গীত শুনিছোঁ, য'ত এনেকুৱা নাচো ভাৱটো আহে, কিন্তু কোনোটো গীততে এই গীতৰ নিচিনা এই ভাৱটো নাহে। বঙালীত আছে নাচ ময়ূৰী নাচ ৰে ঝুমঝুমাকে নাচ ৰে, হিন্দীত আছে ঝুম ঝুমকে নাচ গাও খুচিকে গীত, আন্দাজ বুলছবি মুকেশে গাইছে, ইংৰাজীত গাইছে চালালা ইন দি মৰ্ণিং চালালা। কিন্তু কোনোটো গীতেই এনেকুৱাকৈ আপোনাক নচুৱাব নোৱাৰে। মই কেৱল সুৰটো আপোনালোকক মনত পেলাই দিম, আপোনালোকে সুৰটো শুনক। হালি জালি পখিলী ফুল মধু বিচাৰি আহে কেনে ঢেউ ধৰিও। হালি জালি পখিলী ফুল মধু বিচাৰি আহে কেনে ঢেউ ধৰিও। ফুলাম পাখি মেলি নাচি নাচি উৰি উৰি, কতবাৰ আহে যায় ফুল ৰাণীক দেখা পায়, চূড়াহতে মত দিয়া হ'ল। হালি জালি পখিলী ফুল মধু বিচাৰি আহে কেনে ঢেউ ধৰিও। কেতেকীৰ অমীয়া মাতত বিভোৰ হ'ল কমলানন্দ ভট্টাচাৰ্য। 1938 চনত নগাঁৱৰ বালিচৰত অনুৰূপা বৰঠাকুৰ বোলা এগৰাকী নাম নজনা গায়িকাই এটা গান গাইছিল। সেই গীতটি পিছত 1940 চনত চেনলা কোম্পানীত বন্দনা বৰুৱাৰ কণ্ঠত ৰেকৰ্ড হৈছে। কেতেকীৰ অমীয় মাতত কবিসকল কেনেকৈ বিভোৰ হয় আপোনালোকে মন কৰকচোন কথাটো। ৰৈ ৰৈ কেতেকী বিনাৱ অমাতৰ মাতিয়, ৰৈ ৰৈ কেতেকী বিনাৱ অমাতৰ কোনোবাই আনিবি কাচি কোমল শীতানতে শুভ দিন পুনৰ সজা, স্নেহৰ চুমা দি পাখি হেঙুলীয়া গান, কিয় ৰৈ ৰৈ কেতেকী বিনাৱ অমাতৰ আনি পালে এটা গীতেৰে। গীতটোৰ কথাখিনি আপুনি মনত কৰকচোন। জোনাকৰ জেউতিত
আমাৰ গাঁও এখনি জিলিকি উঠিব ৰাতি বা গধূলি শুৱনি গধূলি গোপালৰ পাহিলে দলিচা পাতি উমলিম তাতে ঐ আমি। আপুনি শব্দৰ গাঁথনি মনত কৰক, সুৰটো মনত কৰিব আৰু গাইছে কোনে? ৰাণীপালৰ গীত, গীতটি মনত কৰকচোন। কোনোবাই দেশতে আজিম গাঁও এখনি তৰাৰে জ্বলাৰে চাকি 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 তৰাৰে জ্বলাৰে চাকি। কোনোবাই দেশতে আজিম গাঁও এখনি তৰাৰে জ্বলাৰে চাকি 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 তৰাৰে জ্বলাৰে চাকি। কহুৱা মনৰে ককিলাৰে যা এৰিদিন তাতে নিধৰি গছে বনে পাতে নিশা গীতে ধৰি শুনাব আমাকে মাতি মাতি এৰিদিন তাতে নিধৰি। জলোৱাই দেশতে আজিম গাঁও এখন তৰাৰে জ্বলায়ে চাকি চাকি তৰাৰে জ্বলায়ে চাকি। ৰাণীপালৰ আৰু এটা গীত গোৱাৰ লোকটো সামৰিব পৰা নাই। হাতৰ শিকলি চাই চাই দুগালে চকুলো বোৱাই হাই হাই কৈ কাৰেঙৰ পদূলিৰ বকুল ডালত পৰি বিনাইছে বনৰ পক্ষীয়ে। সেই গীতটো এবাৰ মনত কৰকচোন, আপোনাৰো চকু পানী ওলাই যাব বুজিছেনে? কাৰেঙৰ পদূলি বকুল ডালত পৰি বিনাই বনৰে পক্ষী। কাৰেঙৰ পদূলি বকুল ডালত পৰি বিনাই বনৰে পক্ষী। হাতৰ শিকলি চাই চাই দুগালে চকুলো সহায় বিচাৰি কৰে হাই হাই আজি বিনাই বনৰে পক্ষী। কাৰেঙৰ পদূলি